그날 먹으면 안 쪼득자 떨어진다만 디나밭 디나밭 아이들은 안 쪼득자 떨어진다만 디나밭 디나밭 머리야 머리야 다시 자띠와 헌거선 진다밭 디나밭 디나밭 허덕은 자 떨어진다만 디나밭 디나밭 빗두지밭 하하 ভোল্টেজটো সেই গ্ৰীডটো হোৱাৰ পৰা চিলাচিটি গ্ৰীডটো হোৱাৰ পৰা ধৰি লওক 2-3 কেভিমান বাঢ়ি যাব মানে
আপোনালোকে মেইনটেনেন্স নাপাব যে তেতিয়া কাৰেণ্টটো কাটি ৰাখে কি মেইনটেনেন্স কৰে আপোনালোকে দেওবাৰ যে তাতে শনিবাৰে যে মেইনটেনেন্স নাপাব আপোনালোকে মেছেজ আহে কেতিয়াবা কেতিয়াবা বিভিন্ন সময়ত আহিছে এটা দুটা এইটো এতিয়া মেইনটেনেন্সটো আপোনালোকে কি দিব সেইটো মানে গ্ৰীণৰ পৰা মেছেজটো আহে মানে মানে জাংগল কাটিং বা ধৰি লওক কোনোবা থাকে মেইনটেনেন্স কাটিছে নেকি এনেকৈ ক'লৈকে কাটিব লাগে আপোনালোকে মেইনটেনেঞ্চ এনেই জুনাইৰ পৰা ক'লৈকে হ'ব লাগে তেলেম এনেই মেইনটেনেঞ্চ কৰিলেকে কৰে জুনাইৰ পৰা তেলেমলৈ কৰিনে অকল জুনাইৰ ওখৰে কৰে ধৰি লওক হাতীগড় ধেমাজিটো যদি মেইনটেনেঞ্চ কৰে মানে তেতিয়া আমাৰ ইয়াত লাইনটো মানে অলপ মানে অৱহেলা তেখেতলোকে কাৰেণ্ট ৰেগুলাৰ 24 ঘণ্টা কাৰেণ্ট দিব পৰা নাই তেখেতলোকে জোনাইবাসী ৰাইজক কাৰণ আমি সকলোৱে জ্ঞাত যে এই 24 ঘণ্টা গৰম যেতিয়া পৰে তেতিয়া তেখেতলোকৰ কাৰেণ্ট আমি নিজেই দেখা পাওঁ যে ফেনটোৱে নুঘূৰা হয় তেতিয়া আমি তেখেতলোকক বিভিন্ন ক্ষেত্ৰত তেখেতলোকক সোধোঁ যে আজি ভল্টেজটো কিয় ডাউন আছে লোড শ্বেডিং কিয় বাৰে বাৰে হৈছে তেতিয়া তেখেতলোকৰ এটাই উত্তৰ আছে যে ৰাইজে ফ্ৰিজ চলাইছে ফেন চলাইছে আৰু এটা কথা স্পষ্ট যে আমি ফ্ৰিজ চলাইছোঁ ফেন চলাইছোঁ কিন্তু আমি তেনেকৈ আমি মাচুল দি আহিছোঁ আমি তেনেকৈ কনজিউমাৰে আমি পইচা দি আহিছোঁ আমি এমাহ লেট হ'লে আমাৰ ফাইন তেখেতলোকে ডাবল তেখেতলোকে পেনাল্টি লগায় সেইকাৰণে তেখেতলোকক আমি ক'ব বিচাৰোঁ যে ঠিক আছে গৰম দিনত আমাৰ কিবা এটা কাৰণত কাৰেণ্ট তেখেতলোকে দিব পাৰি কিন্তু আমি আকৌ যদি বৰষুণ যেতিয়া হয় বৰষুণ যদি এদিন যদি এজাক বৰষুণ যদি জিনাইত আহে তেতিয়া আপুনি চাব আপোনাৰ 5 দিন বা 4 দিনলৈকে কাৰেণ্ট নাথাকে তেতিয়া তেখেতলোকক আমি সুধিলে তেখেতলোকে আকৌ এটা উত্তৰ দিয়ে যে তেলেমত গছ পৰিছে আমুকত গছ পৰিছে চিমেণ্ট চাপৰিত গছ পৰিছে তেনেকৈ এটা উত্তৰ দিয়ে সেইকাৰণে আমি তেখেতলোকক ক'ব বিচাৰোঁ যে আৰে আপোনালোকক আমি বিভিন্ন ক্ষেত্ৰত আমি দীৰ্ঘদিনীয়া আমি এটা কথা ক'বই লাগিব যে ছাত্ৰ সন্থাই দীৰ্ঘদিনীয়া আন্দোলন কৰাৰ পাছত আমি এটা স্থায়ী কাৰেণ্ট পোৱাবলৈ সক্ষম হৈছিলোঁ কিন্তু আজি 2-3 মাহ ধৰি পিনে আমি তেখেতলোকক বাৰম্বাৰ চাই আছোঁ ৰাইজে কিমান অসুবিধাত আছে তেখেতলোকে ৰাইজে গৰমত থাকিব নোৱাৰে ৰাইজে ৰাস্তাত পাৱাৰ হাউচত ঘেৰাও কৰিবলগীয়া তেনেকৈ এটা কাৰ্যসূচী ল'বলগীয়া হৈ গৈছে সেইকাৰণে আমি তেখেতলোকক এটা কথা ক'ব বিচাৰোঁ যে তেখেতলোকে কয় যে আপোনাৰ যোনটো হাতীগড় ধেমাজি হাতীগড় বা যিটো কাৰেণ্ট আমাক ইয়াত জুনাইলৈ 33 KV তেখেতলোকে দিয়ে তেখেতলোকে কৈছে যে 33 KV জোনাই যেতিয়া পায়গৈ তেতিয়া আপোনাৰ 10 KV হয়গৈ 10 KV হ'লে আপোনালোকে নিজে চাওক যদি ফ্ৰিজ চলাই বা ফেন চলাই তেতিয়াহ'লে কাৰেণ্ট কেনেকৈ পাব ইয়াত কেনেকৈ কাৰেণ্টৰ ভল্টেজ থাকিব সেইকাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ এই চিলাপথাৰৰ যোনটো গ্ৰীপ পাৱাৰ গ্ৰীপটো আছে তেখেতলোকে আজিলৈকে তেখেতলোকে কমপ্লিট কৰিব পাৰে এটলিষ্ট সেইটো গ্ৰীপটো যদি কমপ্লিট কৰিব পাৰে হয়তো আমি অলপ হ'লে ৰাইজে অলপ হ'লে সহায় পাব কাৰেণ্টত জোনাইত কিন্তু তাৰ ওপৰঞ্চি আমি চৰকাৰক আৰু এটা দাবী জনাব বিচাৰিছোঁ যে আমি জনামতে যে ইলেক্ট্ৰিচিটি এই জোনাই ইলেক্ট্ৰিচিটিত বহুত এনেকুৱা কৰ্মচাৰী আছে তেখেতলোকৰ দৰমহা আজিলৈকে ৰেগুলাৰাইজ হোৱা নাই তেখেতলোকে চৰকাৰে দেখোন বহুত ডাঙৰ ডাঙৰ কথা কয় যে আমি 1 লাখ চাকৰি দিম 2 লাখ চাকৰি দিম বছৰে বছৰে দিম বুলি কৈছে কিন্তু তেখেতলোকে আজিলৈকে ইলেক্ট্ৰিচিটিৰ অফিচত তেখেতলোকে আজিলৈকে 10 বছৰ 15 বছৰ তেখেতলোকে খাটি থকা পাছত তেখেতলোকক ৰেগুলাৰ কৰিব পৰা নাই ইলেক্ট্ৰিচিটিৰ মেইন পাৱাৰ কম থকাৰ কাৰণে তেখেতলোকে আগন্তুক দিনত তেখেতলোকে এই বিভিন্ন ক্ষেত্ৰত সমস্যা যেতিয়া কাৰেণ্টৰ সমস্যা তেখেতলোকে যাব নোৱাৰে কাৰণ তেখেতলোকে হাজিৰা দিবলগীয়া তেখেতলোকৰ পকেটৰ খৰচৰ তেখেতলোকে দিবলগীয়া চৰকাৰে কোনো তেনেকুৱা চৰকাৰৰ কোনো এনেকুৱা অনুদান নাই যে তেখেতলোকক দিবলৈ সেইকাৰণে আমি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে আমি আৰু 10-15 দিন বাট চাম তেখেতলোকে এটা ঘোষণা কৰিবলৈ তেলেম আৰু জোনাইৰ মাজত এটা পাৱাৰ গ্ৰিড ষ্টেচন এটা থাকিব লাগিব আৰু আমি ৰাইজক লৈ নহ'লে আমি এই ৰাজপথত ওলাই আকৌ ইয়াতকৈ ভয়াৱহ গণতান্ত্ৰিক আন্দোলন তুলিবলৈ বাধ্য হ'ম।